এজন ব্যক্তিয়ে পেলনীয়া সামগ্ৰীৰে নিৰ্মাণ কৰি উলিয়াইছে এখন আটক ধুনীয়া হোটেল। আপুনি যে দেখিছে এই ধুনীয়া হোটেলখনত ব্যৱহৃত প্ৰায় সকলোবোৰ সামগ্ৰীয়ে হৈছে পেলনীয়া সামগ্ৰী। আপুনি হয়তো বহু বিলাসী হোটেল ৰেষ্টুৰেণ্ট দেখিছে, কিন্তু কণ্টেইনাৰৰ ভিতৰত থকা হোটেল বা ৰেষ্টুৰেণ্ট কেতিয়াবা দেখিছেনে? হয়, এইখন এখন কণ্টেইনাৰৰ ভিতৰত থকা ৰেষ্টুৰেণ্ট। উল্লেখ্য যে উত্তৰ পূৰ্বাঞ্চলত থকা প্ৰথমখন কণ্টেইনাৰ ৰেষ্টুৰেণ্ট হৈছে এই ৰেষ্টুৰেণ্টখন। একচুৱেলি এইটো আমাৰ পিয়ৰ ভেজ ৰেষ্টুৰেণ্ট হয়, আৰু এইটো আপুনি যি চাইছে এইটো কণ্টেইনাৰ হয়। এইটো মই স্ক্ৰেপত কিনিছিলোঁ। একচুৱেলি মোৰ অৰিজিনেল, মই 25 বছৰৰ পৰা অসমত স্ক্ৰেপৰ বেপাৰ কৰি আছোঁ। এই কণ্টেইনাৰটো পালোঁ মই স্ক্ৰেপত, তাৰপাছত ইয়াক ইয়াতে আনি কেনে মই মডিফাই কৰিছোঁ, আৰু মডিফাই কৰি কেনে ইয়াতে মানে মই এটা ৰেষ্টুৰেণ্ট বনাইছোঁ ইয়াতে। আৰু ইয়াতে যি বস্তু চাইছে আপুনি, ৰেলিং চেলিং চব স্ক্ৰেপৰ থ্ৰু দিয়ে মই বনাইছোঁ চব। এইটো কণ্টেইনাৰ কিনাৰ পাছত মোৰ মনত আহিছে যে ইয়াৰ ভিতৰত কিবা এটা কৰিব পাৰোঁ। পিয়'ৰ ভেজিটেৰিয়ান ৰেষ্টুৰেণ্ট হয় আমাৰ, নৰ্থ ইণ্ডিয়ান চাইনিজ এইবিলাক পায়, ভাল ৰেছপঞ্চ ভাল। ইয়াতে ওচৰত আমাৰ তিৰুপতি বালাজী মন্দিৰ আছে, ইয়াতে বহুত টুৰিষ্ট আহে, তেখেত পিয়'ৰ ভেজ খোৱাটো বিচাৰে। ইয়াততো পিয়'ৰ ভেজিটেৰিয়ান ৰেষ্টুৰেণ্ট নাছিলে আগত, আমি প্ৰথম পিয়'ৰ ভেজিটেৰিয়ান ৰেষ্টুৰেণ্ট খুলিছিলোঁ। নীলেশ মাথুৰ নামৰ ব্যক্তিজনে এবছৰ পূৰ্বে গুৱাহাটীৰ লখৰাত পেলনীয়া কণ্টেইনাৰৰ পৰা নিৰ্মাণ কৰি উলিয়াই আটক ধুনীয়া আৰ্বান তাৰকা নামৰ এই ৰেষ্টুৰেণ্টখন। মই নীলেশ মাথুৰ মোৰ নাম হয়, মই ইয়াতে গুৱাহাটীত থাকোঁ, ৰিয়াবাৰী। মোৰ অৰিজিনেল বিজনেছ স্ক্ৰেপৰ বিজনেছ হয়, নতুন এইটো বেপাৰত আহিছোঁ। আৰু ইয়াতে আমাৰ ইয়াতে কোনোবাই যদি কাষ্টমাৰৰ কাৰণে আমি কেনভাছ কালাৰ এইবিলাক আঁকিছোঁ, কোনোবা যদি আঁকিব বিচাৰে পেইণ্টিং কৰিব বিচাৰে আমি কেনভাছ কালাৰ আমি প্ৰভাইড কৰাই দিওঁ, তেখেতে ইয়াতে বহি কেনে পেইণ্টিং বনাব পাৰে। আৰু ভিতৰত মিউজিকেল ইনষ্ট্ৰুমেণ্টো আছে, গিটাৰ আছে, মেণ্ডলিন আছে, ছেক্সোফোন, ইউকেলেলে, এইবিলাক কোনোবাই যদি বজাব বিচাৰে আহি ইয়াতে বহি কেনে এনজয় কৰিব পাৰে।